Abu Dhabi ครับโอเคครับผมก็จะไปดูอย่างนี้মন্দিরত সেৱা জনায় অনুগ্ৰহ কৰি মন্দিৰ পৰিক্ৰমা কৰা জয় মা কামাখ্যা জয় মাতা দি সহায় কৰা মা কামাখ্যাৰ নামত আমাৰ চেনেলটি সাবস্ক্রাইব কৰি দিব মহিলা তথা বয়োজ্যেষ্ঠসকলৰ প্ৰতি যথেষ্ট প্ৰদৰ্শন কৰে কেন অম্বুবাচী মেলাৰ দোকানৰ মাজত আমি একদম তাহলে কিন্তু প্রথমে যে টাইম দেওয়া ব্যাক করে ব্যাক করে ব্যাক করে যাবো কৰুণ গৈ আহিছে চাগে ই ফোনটো আহিছে কোৱা মা কামাখ্যা মন্দিৰলৈ আৰু বেছি দূৰ নাই যথেষ্ট ভক্তগণৰ মাজত আমি আহি আহি জয় মাতা দি মা কামাখ্যাৰ আমি ইয়াত উপস্থিত হৈছোঁ আৰু এই যথেষ্ট জগনৰ মাজে মাজে আমি আহি আছোঁ না